টকাই টকা, যতেই হাত দিছে ততে ওলাইছে টকা। টকা গণি গণি অচল কেইবাটাও মেচিন। এক কোটি দুই কোটি নহয়, চাৰিদিনত আয়কৰৰ অভিযানত ওলাইছে 290 কোটি টকাৰ লগতে বস্তাই বস্তাই অলংকাৰ। ঝাৰখণ্ডৰ সাংসদ ধীৰাজ চাহৰ গোপন আস্থানাৰ পৰা জব্দ হোৱা ধনে ৰচিছে অভিলেখ। উৰিষ্যাৰ পৰা যোৱা বিশাল আয়কৰৰ বিশাল বাহিনীয়ে ৰাঁচীত দিনে নিশাই চলাইছে অভিযান। ৰাঁচীৰ সমান্তৰালকৈ উৰিষ্যা আৰু পশ্চিমবংগৰ কেইবাখনো চহৰত থকা ধনকুবেৰ ধীৰাজ চাহৰ গোপন ভাণ্ডাৰত চলিছে আয়কৰ বিভাগৰ অভিযান। 4 দিনত 290 কোটি টকা উদ্ধাৰৰ পাছতো টকা ওলাই থকা দেখি মূৰে কপালে হাত দিব লগা হৈছে আয়কৰৰ বিষয়া কৰ্মচাৰী। টকা গণি গণি ভাগৰি পৰিছে আয়কৰৰ বিষয়া, অচল হৈ পৰিছে কেইবাটাও মেচিন। 290 কোটি টকাৰ উপৰিও বস্তাই বস্তাই সোণ আৰু হীৰাৰ গহনাও জব্দ কৰিছে আয়কৰ বিভাগে। সুৰাৰ অবৈধ ব্যৱসায়ৰ পৰা সাংসদ ধীৰাজ চাহুৱে এই ধন লুণ্ঠন কৰাৰ সন্দেহ তদন্তকাৰী বিষয়াৰ। ঝাৰখণ্ডৰ লগতে উৰিষ্যাত সুৰাৰ বিশাল ব্যৱসায় আছে ধীৰাজ চাহুৰ পৰিয়ালত। 290 কোটি টকা জব্দ হোৱা ঘটনাৰ সৈতে নাম সাঙুৰ খাইছে বৌদ্ধ ডিষ্টিলাৰী প্ৰাইভেট লিমিটেড নামৰ এটা সংস্থাৰ। অভিযান চলি থাকিলে আৰু বহু গোপন ধন উদ্ধাৰৰ সম্ভাৱনা দেখিছে আয়কৰ বিভাগে। বিপৰীতে সাংসদ ধীৰাজ চাহুৰ গোপন ভাণ্ডাৰৰ পৰা টকা ওলোৱাৰ সমান্তৰালকৈ বিপদ বাঢ়িছে ঝাৰখণ্ডৰ কংগ্ৰেছ চৰকাৰ। কিছুদিনৰ ভিতৰতে নিৰ্বাচন অনুষ্ঠিত হ'ব লগা ঝাৰখণ্ডত চৰকাৰ উফুৰাবলৈ তৎপৰ হৈছে বিজেপি। থমকি ৰোৱা নাই অসম বিজেপি। ৰাজ্যিক বিজেপি সভাপতিৰ নিৰ্দেশত নলবাৰী আৰু বৰপেটাত বিজেপিয়ে বাহিৰ কৰিলে বিশাল সমদল। সমগ্ৰ দেশৰ পৰা কংগ্ৰেছক উৎখাত কৰিবলৈ সংকল্প ল'লে প্ৰতিবাদকাৰীয়ে। বিপৰীতে ৰাহুল গান্ধীৰ সৈতে ধীৰাজ চাহুৰ ফটো এক্সত মুকলি কৰি ভ্ৰষ্টাচাৰত কংগ্ৰেছ জড়িত বুলি কটাক্ষ বিজেপিৰ আই টি চেলৰ মুৰব্বী অমিত মালৈক্য। 300 কৰোৰ ৰুপিয়া এক সাংসদ, ৰাজ্যসভা কা সাংসদ, কংগ্ৰেছ কা সাংসদ, আৰু ৱো সাংসদ যো ৰাহুল গান্ধীকে ভাৰত যাত্ৰা মে সক্ৰিয় ৰূপে আপ দেখে হোগে ক্যা লগজৰী উনলোগ কা যো চলতা থা গাড়িয়া সারা সব সুবিধা ইয়ে সারে কংগ্রেস কে চুনাও মে ভি আর উনকি যাত্রা ইয়া কার্যক্রম মে ভি এসে সাংসদ পয়সো কা ওহা পর পয়সো কা খেল খেলে থে। খুজুক এরি দিয়া নাই স্মৃতি ইরানী আর নিশিকান্ত দুবের দরে নেতায়ও। নিউজ ডেস্ক, নিউজ 18, অসম নর্থ ইস্ট। টকাই টকা, যতেই হাত দিছে ততে ওলাইছে টকা। টকা গণি গণি অচল কেইবাটাও মেচিন। 1 কোটি 2 কোটি নহয়, 4 দিনত আয়কৰৰ অভিযানত ওলাইছে 290 কোটি টকাৰ লগতে বস্তাই বস্তাই অলংকাৰ। ঝাৰখণ্ডৰ সাংসদ ধীৰাজ চাহুৰ গোপন আস্থানাৰ পৰা জব্দ হোৱা ধনে ৰচিছে অভিলেখ। উৰিষ্যাৰ পৰা যোৱা বিশাল আয়কৰৰ বিশাল বাহিনীয়ে ৰাঁচীত দিনে নিশাই চলাইছে অভিযান। ৰাঁচীৰ সমান্তৰালকৈ উৰিষ্যা আৰু পশ্চিমবংগৰ কেইবাখনো চহৰত থকা ধনকুবেৰ ধীৰাজ চাহুৰ গোপন ভাণ্ডাৰত চলিছে আয়কৰ বিভাগৰ অভিযান। 4 দিনত 290 কোটি টকা উদ্ধাৰৰ পাছতো টকা ওলাই থকা দেখি মূৰে কপালে হাত দিব লগা হৈছে আয়কৰৰ বিষয়া কৰ্মচাৰী। টকা গণি গণি ভাগৰি পৰিছে আয়কৰৰ বিষয়া, অচল হৈ পৰিছে কেইবাটাও মেচিন। 290 কোটি টকাৰ উপৰিও বস্তাই বস্তাই সোণ আৰু হীৰাৰ গহনাও জব্দ কৰিছে আয়কৰ বিভাগে। সুৰাৰ অবৈধ ব্যৱসায়ৰ পৰা সাংসদ ধীৰাজ চাহুৱে এই ধন লুণ্ঠন কৰাৰ সন্দেহ তদন্তকাৰী বিষয়াৰ। ঝাৰখণ্ডৰ লগতে উৰিষ্যাত সুৰাৰ বিশাল ব্যৱসায় আছে ধীৰাজ চাহুৰ পৰিয়ালত। 290 কোটি টকা জব্দ হোৱা ঘটনাৰ সৈতে নাম সাঙুৰ খাইছে বৌদ্ধ ডিষ্টিলাৰী প্ৰাইভেট লিমিটেড নামৰ এটা সংস্থাৰ। অভিযান চলি থাকিলে আৰু বহু গোপন ধন উদ্ধাৰৰ সম্ভাৱনা দেখিছে আয়কৰ বিভাগে। বিপৰীতে সাংসদ ধীৰাজ চাহুৰ গোপন ভাণ্ডাৰৰ পৰা টকা ওলোৱাৰ সমান্তৰালকৈ বিপদ বাঢ়িছে ঝাৰখণ্ডৰ কংগ্ৰেছ চৰকাৰ। কিছুদিনৰ ভিতৰতে নিৰ্বাচন অনুষ্ঠিত হ'ব লগা ঝাৰখণ্ডত চৰকাৰ উফুৰাবলৈ তৎপৰ হৈছে বিজেপি। থমকি ৰোৱা নাই অসম বিজেপি। ৰাজ্যিক বিজেপি সভাপতিৰ নিৰ্দেশত নলবাৰী আৰু বৰপেটাত বিজেপিয়ে বাহিৰ কৰিলে বিশাল সমদল। সমগ্ৰ দেশৰ পৰা কংগ্ৰেছক উৎখাত কৰিবলৈ সংকল্প ল'লে প্ৰতিবাদকাৰীয়ে।
বিপরীতে রাহুল গান্ধীর সঙ্গে ধীরাজ সাহুর ফটো এক্সত মুক্তি করে ভ্রষ্টাচারত কংগ্রেস জড়িত বলে কটাক্ষ বিজেপির আই পি সেলর মুরব্বী অমিত মালুক্য। 300 crore রুপিয়া এক সাংসদ, রাজ্যসভা কা সাংসদ, কংগ্রেস কা সাংসদ, আর ও সাংসদ যে রাহুল গান্ধী কে ভারত যাত্রা মে সক্রিয় রূপ সে আপ দেখে হোগে ক্যা লগজারিস উন লোক কা যে চলতা থা গাড়িয়া সারা সব সুবিধা ইয়ে সারে কংগ্রেস কে চুনাও মে ভি আর উনকি যাত্রা ইয়া কার্যক্রম মে ভি এসে সাংসদ পয়সো কা ওহা পর পয়সো কা খেল খেলে থে। সুযোগ এৰি দিয়া নাই স্মৃতি ইরানী আর নিশিকান্ত দুবেৰ দৰে নেতায়ও। নিউজ ডেস্ক, নিউজ 18, অসম নর্থ ইষ্ট।